নিপুৰ নয়ন দাসৰ কবিতা। তুমি আছা বাবেই আকাশখন ধুনীয়া বুলি নকওঁ কাহানিও, তুমি আছা বাবেই বৰষুণবোৰ ধুনীয়া বুলি নকওঁ কাহানিও, নাথাকিলে তুমি নাথাকিলে মই অমৰ হ'ব বুলি নকওঁ আমাৰ প্ৰেম। তুমি মোৰ হৈ থাকিলেই সাগৰৰ দৰে বহলাই দিব নোৱাৰিম তোমাৰ উমলা চোতালখন। তুমি মোৰ হৈ থাকিলেই সাগৰৰ দৰে বহলাই দিব নোৱাৰিম তোমাৰ উমলা চোতালখন। তুমি মোৰ হৈ থাকিলা বুলিয়েই আজৰি আনি দিব নোৱাৰিম জোন বেলি তৰা। তুমি আহিলা বুলিয়েই যন্ত্ৰণা আৰু হুমুনিয়াহবোৰ শেষ হ'ল বুলি মিছা আশ্বাসো নিদিওঁ তোমাক। মই খেতিয়কৰ ল'ৰা, দেউতাই কাহানিও শিকোৱা নাই সহজ উপায়েৰে ধন ঘটি সুখী হ'বলৈ। আয়ে কেতিয়াও শিকোৱা নাই আনক ঠগিবলৈ। যিয়ে পাইছোঁ তাতে সুখী হৈ জীৱন সজাবলৈ দেউতাৰ উপদেশ। সেয়ে ক'ব নোৱাৰোঁ তোমাক মই তোমাক ৰাণী কৰি ৰাখিম। মাথো দেউতাই দিয়া আদৰ্শ আৰু আয়ে দিয়া সংস্কাৰে তোমাক ক'ব পাৰিম। মোলৈ আহিলে তোমাক মানুহ কৰি ৰাখিম। তোমাৰ মৰ্যাদাৰে তোমাক জীয়াই থাকিবলৈ দিম। লগত দিম উৎসাহ আৰু সাহস, নিজৰ মতে নিজক সজাবলৈ এখন মঞ্চ। তুমি মোৰ হ'লে তাজমহল সাজিম বুলি মিছাতে নকওঁ মই। ধন্যবাদ।